এই গাঁও এৰি নাযাবা নাটাছা। কবি দীপেন ভৰালী, আবৃত্তিকাৰ গণিৰউদ্দিন আহমেদ। সকলো চৰাই আকাশত উৰে জানো, পানীৰ সকলো ঢৌ মাছ হোৱা হ'লে কথাই নাছিল নাটাছা। বুজি পালোঁ, সকলো বুজাই কোৱাৰ পিছতো সম্পৰ্কবোৰ ভাগি গ'ল। বাৰিষাৰ পুথিমাৰী নদীৰ দৰে পাৰাপাৰহীন ইমানেই ঠুনুকা আছিল প্ৰেমৰ দুয়োপাৰ। তথাপিও এই গাঁও এৰি নাযাবা নাটাছা, এই গাঁও এৰি নাযাবা। মৌন হৈ পৰিব গাঁওখন, এই গাঁও এৰি নাযাবা নাটাছা, এই গাঁও এৰি নাযাবা। এন্ধাৰ হৈ পৰিব চেৰা লগা বিল, মৰণৈ পথাৰ, মিমাও মাও হ'ব দ্বিগুণ পাৰৰ ৰিজাৰ্ভ, বেছিমাৰাৰ ঘাট। এই গাঁও এৰি নাযাবা নাটাছা, এই গাঁও এৰি নাযাবা। হাঁহিবলৈ পাহৰি যাম, হহুৱাবলৈ পাহৰি যাম, এই গাঁও এৰি নাযাবা নাটাছা, এই গাঁও এৰি নাযাবা। খাবলৈ পাহৰি যাম ভাত, শুবলৈ নাযাম বিচনাত। তুমি নাথাকিলে নাটাছা গাঁওখন গাঁও হৈ নাথাকিব। এন্ধাৰ কোঠাত উচি পুব চকু পানী, জপজপীয়া হ'ব তিতি যোৱা গাড়ী। এই গাঁও এৰি নাযাবা নাটাছা, এই গাঁও এৰি নাযাবা। হাত জোৰ কৰিছোঁ, কাবৌ কৰিছোঁ, মইতো তোমাৰ আজন্ম প্ৰেমিক। পাণ কৰিম তোমাৰ সমস্ত বিষ, পাণ কৰিম তোমাৰ সমস্ত বিষ, আজীৱন চাহ হৈ ৰম বটবৃক্ষৰ। এই গাঁও এৰি নাযাবা নাটাছা, এই গাঁও এৰি নাযাবা। বলিয়া হ'ম বাটে পথে ঘূৰি প্ৰলাপ বকিম, বিষ পান কৰি নীলকণ্ঠ হ'ম নাটাছা। সম্পৰ্ক ৰক্ষা কৰা সম্ভৱেই নহয় যদি অজানৰ দৰে থাকিম দিয়া। অচিনা হ'ম মাথো এটাই অনুৰোধ, এই গাঁও এৰি নাযাবা নাটাছা, এই গাঁও এৰি নাযাবা। চহৰবোৰ নিয়ৰ লাইটৰ পোহৰত উজ্বলি উঠা চহৰ, দিনৰ পোহৰত কোলাহল ব্যস্ত স্বাৰ্থপৰ। চহৰবোৰ উৎকট গৰমৰ অগ্নিপিণ্ড, যান জঁট কল কাৰখানাৰ চিঞৰ, বন্ধ হৈ যাব উশাহ তোমাৰ। চহৰবোৰ তোমাৰ নহয় নাটাছা, চহৰবোৰ তোমাৰ নহয়, চহৰবোৰ মোৰ বাবেও নহয়। এই গাঁও এৰি নাযাবা নাটাছা, এই গাঁও এৰি নাযাবা। উশাহ বন্ধ হৈ মৰি থাকিম মই, এই গাঁও এৰি নাযাবা নাটাছা, এই গাঁও এৰি নাযাবা, এই গাঁও এৰি নাযাবা নাটাছা, এই গাঁও এৰি নাযাবা।